কেনে গুটি মই বুলি নহয় বহুত মানুহ আহে আমি একেলগে আহি দেখিলো যে এটা ডেড বডি পড়ি আছে এতিয়া আজি দুই দিনৰ পৰা আমি প্ৰত্যক্ষ কৰিছোঁ যে ডেড বডি মানুহজন তেখেতে অসুস্থ তাত মানসিকভাৱে বিকাশগ্ৰস্ত নেকি তেনেকুৱা লাগিছে আৰু কোনোবা বিস্কিট দিয়ে পানী দিয়ে এনেকুৱা দিয়ে চাই থাকোঁ আমি আমাৰ চকুৰ আগতে এনেকৈ দেখা পাই থাকোঁ আজি ৰাতিপুৱা হঠাৎ আহি দেখিলোঁ যে মানুহজন এটা শুই আছে আমি ফাৰ্ষ্ট টাইম ভাবিব নাছিলোঁ তেওঁ যে মানে মৃত পিছত মানুহবিলাকে দেখিলে যে তেওঁ মৃত হয় অৱস্থাত পাইছে পাই কিনে আৰু আমি পুলিচকো খবৰ দিলোঁ ইজনে সিজনে আহিলে কোনোবা কাপোৰ ঢাকি দিলে তেনেকৈ আৰু ঘূৰি ফুৰে নেকি ইয়াতে হয় ইয়াতে উলুবাৰী ব্ৰিজৰ তলত আমি ঘূৰি ফুৰে দেখা পাইছোঁ আমি বহুত দিনৰ পৰা প্ৰায় এসপ্তাহমানৰ পৰা তেওঁ এইখিনি আমিও কেতিয়াবা মোৰ দোকানতো কেতিয়াবা আহিছিলে এইফালে আহিলে আমি বিস্কিট দিব পানী দিওঁ মানুহবিলাকে মানে এইবিলাক চাই আছিলে দেখা পাইছিলোঁ বয়সস্থনে ডেকা ল'ৰা তেনেকুৱা বহুত বয়স হ'ব নাই ডেকা ল'ৰাৰ নিচিনাই এইটো কম বয়স প্ৰায় 35-48 তেনেকুৱা হ'ব লাগে